নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভালে আছে। পুনৰ এটি নতুন ভিডিঅ'লৈ আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ। এটিকলি দুটি পাতাই টুকুৰি ভৰে, নিশ্চয়কৈ এই গানটি আপোনালোকে শুনিছে। হয়, নিশ্চয়কৈ আজি আমি কথা পাতিবলৈ ওলাইছোঁ চাহ বাগিচাৰ সৌন্দৰ্য পৰিৱেশৰ মাজত কৰ্মৰত বিষয়া মেনেজাৰৰ এডমিনিষ্ট্ৰেটিভ পদসমূহৰ বিষয়ে, য'ত নিশ্চয়কৈ এটি সুন্দৰ শান্ত পৰিৱেশত কাম কৰিবলৈ বহুতো যুৱক যুৱতীৰ মন। আজি আমি তেনেকুৱা এটি ৰেপুটেড পোষ্ট লেবাৰ ৱেলফেয়াৰ অফিচাৰ, যি পদটি টি গাৰ্ডেন মেনেজমেণ্টৰ এডমিনিষ্ট্ৰেটিভ পদৰ ভিতৰতে আহে। গতিকে লেবাৰ ৱেলফেয়াৰ অফিচাৰ হ'বলৈ আপুনি কি কোৱালিফিকেশ্যন লাগিব, ক'ত আবেদন কৰিব লাগিব আৰু কেনেকুৱা জব ক্ৰাইটেৰিয়া, এই সকলোবোৰৰ বিষয়ে আজি ভিডিঅ'টি বনোৱা হৈছে। গতিকে আহক বন্ধুসকল, আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। লেবাৰ ৱেলফেয়াৰ অফিচাৰ হ'বলৈ হ'লে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন MSW হ'ব লাগিব, মাষ্টাৰ্ছ অফ ছ'চিয়েল ৱৰ্ক, বা আপোনালোকে মাষ্টাৰ্ছ অফ ছ'চিয়লজি যদি কৰিছে তেতিয়াহ'লে আপোনালোকে লেবাৰ ৱেলফেয়াৰ পদৰ কাৰণে এলিজিবল হ'ব। কিছু বছৰ আগতে লেবাৰ ৱেলফেয়াৰ অফিচাৰ আপোনাৰ চিম্পল গ্ৰেজুৱেশ্যনৰ পৰাও হ'ব পাৰিছিলে, কিন্তু ৰিচেণ্ট কিছুমান কোম্পানী বা গভৰ্ণমেণ্টৰ নৰ্মছ ফুলফিল কৰিবৰ কাৰণে MSW কম্পালচৰি কৰা হৈছে। গতিকে কোৱালিফিকেশ্যনটো আপোনালোকে জানিলে। ইয়াৰ পিছত আপোনালোকৰ এজ ক্ৰাইটেৰিয়াৰ কথা যদি ক'বলৈ যাওঁ, লেবাৰ ৱেলফেয়াৰ অফিচাৰ কোনো তেনেকুৱা ধৰণৰ এজ ক্ৰাইটেৰিয়া নাথাকে। আপোনালোকে যিকোনো এজতে লেবাৰ ৱেলফেয়াৰ পদৰ কাৰণে আবেদন কৰিব পাৰে। আশা কৰিছোঁ এইখিনি আপোনালোকৰ ক্লিয়াৰ হৈছে। নেক্সট আপোনালোকৰ প্ৰচেছটো হৈছে আপোনালোকে আবেদন কেনেকৈ কৰিব, ক'ত আবেদন কৰিব আৰু কেতিয়া আবেদন কৰিব। আপোনালোকে হয়তো ভাবিব পাৰে যে লেবাৰ ৱেলফেয়াৰ অফিচাৰৰ ভেকেঞ্চি ওলাব তেতিয়া আপোনালোকে এপ্লাই কৰিব। গতিকে সেইটো যদি আপোনালোকে ভাবিছে তেতিয়াহ'লে আপোনালোকৰ তেতিয়া আপোনালোকৰ জব পাবলৈ হয়তো আপোনালোকৰ বহুত দিন ৰখিব লাগিব পাৰে। গতিকে তাকেই নকৰি যদি আপোনালোকে যোনটো কোম্পানীৰ আণ্ডাৰত আপোনালোকে এপ্লাই কৰিব বিচাৰিছে, ছাপ'জ আপোনালোকৰ ওচৰে পাঁজৰে আপোনালোকে টি গাৰ্ডেন, আপোনালোকৰ ওচৰে পাঁজৰে টি গাৰ্ডেন থাকিব পাৰে আৰু প্ৰতিটো টি গাৰ্ডেনে বেলেগ বেলেগ কোম্পানীৰ আণ্ডাৰত থাকে। যেনেকৈ ধৰক আপোনালোকৰ কোম্পানীৰ নাম যদি আমি ক'ব যাওঁ তেতিয়াহ'লে APPL, WM, ধনচেৰী, তেনেকুৱা বিভিন্ন কোম্পানীৰ চাহ বাগান আমাৰ অসমত ৱেষ্ট বেংগলত আছে। গতিকে আপোনালোকে ভেকেঞ্চি কেতিয়া ওলাব তালৈকে বাট নাচায়, তাৰ আগত যদি আপোনালোকে ইমেইল কৰি থয় তেতিয়াহ'লে আপোনালোকৰ CV বা ৰিজ্যুমিংখন কোম্পানীৰ ডাটাত ছেভ হৈ থাকিব আৰু যেতিয়াই তেওঁলোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছ আৰম্ভ হ'ব তেতিয়াই আপোনালোকক কণ্টেক্ট কৰা হ'ব। ছাপ'জ ফৰ এক্সাম্পল আপোনালোকে APPLৰ গাৰ্ডেন এখনত আপোনালোকে লেবাৰ ৱেলফেয়াৰ অফিচাৰ পদৰ কাৰণে আবেদন কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে জানি থ'ব লাগিব যে APPLৰ গাৰ্ডেনখন এমালগেমেটেড প্লেণ্টেশ্যনৰ যোনটো হেড অফিচখন আছে এইটো আপোনাৰ গুৱাহাটীত আছে আৰু ৰেজিষ্টাৰ অফিচখন আপোনালোকৰ কলিকতাত আছে। তো আপোনালোকে প্ৰথমে কি কৰিব লাগিব, প্ৰথমে আপোনালোকে হেড অফিচ গুৱাহাটীলৈ আপোনালোকে মেইল কৰিব লাগিব আৰু নহ'লে বা আপোনালোকে পোষ্টৰ দ্বাৰা পোষ্ট অফিচৰ মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব পাৰে। হেড অফিচৰ আপোনালোকৰ যি কোম্পানীৰ যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে হেড অফিচৰ এড্ৰেছ যদি আপোনালোকৰ প্ৰয়োজন হয় আপোনালোকে মোক কমেণ্টত বা মোৰ ইনষ্টাগ্ৰামত আপোনালোকে মোক সুধিব পাৰে। তো ছাপ'জ আমি এটা এক্সাম্পল হিচাপে লৈছোঁ যে আপুনি ধৰক APPLৰ গাৰ্ডেন এখনত আপোনালোকে মেইল কৰিলে লেবাৰ ৱেলফেয়াৰ অফিচাৰ পদৰ কাৰণে। তো এই মেইলখন আপোনালোকে হেড অফিচত যেতিয়া কৰিব তেতিয়াহ'লে আপোনালোকে CV বা ৰিজ্যুমিংখনৰ লগত আপোনালোকে অল ডকুমেণ্টছ আপোনালোকে এটাচ কৰি আপোনালোকে প্ৰেজেণ্ট কৰিব লাগিব। CVখন বনাবলৈ যদি আপোনালোকৰ অসুবিধা হৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাব। ইয়াৰ ওপৰত নেক্সট এটা মই ভিডিঅ' বনাই দিম যে CV ফৰ্মখন আপোনালোকে কেনেদৰে ফিল আপ কৰিব, কাৰণ CV ফৰ্ম ফিল আপৰ ওপৰতো বহুতখিনি ডিপেণ্ড কৰিব যে আপোনাৰ জবটো আপোনালোকে জবৰ কাৰণে এলিজিবল হ'বনে নহ'ব, এইটো আপোনালোকৰ CV ফৰ্ম ফিল আপৰ ওপৰতো বহুতখিনি ডিপেণ্ড কৰে। নেক্সট আপোনালোকে যেতিয়া মেইল কৰি দিলে তাৰপিছত আপোনালোকে কিছুদিন ৰখিব লাগিব পাৰে, আপোনালোকে এসপ্তাহ 10 দিন ৰখিব লাগিব পাৰে। এইখিনিতে মন কৰিব বন্ধুসকল, যেতিয়া আপোনালোকে মেইল কৰিব তেতিয়া আপোনালোকৰ যোনটো মোবাইল নাম্বাৰ বা কণ্টেক্ট নাম্বাৰ আৰু আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ আপোনালোকে একদম শুদ্ধভাৱে ফিল আপ কৰিব, কাৰণ আপোনালোকৰ গোটেইখিনি ইনফৰ্মেশ্যন আপোনাৰ আপোনালোকৰ টেলিফোনিক কনভাৰ্চেশ্যন হ'ব বা কণ্টেক্ট কৰিব এই সকলোবোৰ আপোনালোকৰ কণ্টেক্ট নাম্বাৰতে কৰা হ'ব। গতিকে আপোনালোকৰ কণ্টেক্ট নাম্বাৰটো আপোনালোকে সদায় এক্টিভ মোবাইল নাম্বাৰ দিব, যোনটো মোবাইল নাম্বাৰ আপোনালোকে এনিটাইম এক্টিভ থাকে আৰু আপোনাৰ লগত থাকে, কাৰণ যিকোনো সময়তে আপোনালোকৰ কোম্পানীৰ ফালৰ পৰা কল বা মেইল পঠিয়াব পাৰে। ইয়াৰ পিছত নেক্সট প্ৰচেছটো হৈছে আপোনালোকক হেড অফিচৰ পৰা এটি টেলিফোনিক কনভাৰ্চেশ্যন হ'ব। ইয়াত আপোনালোকৰ চিম্পল কিছুমান কথা সুধিব, আপোনালোকে বৰ্তমান কি কৰি আছে, আপোনালোকৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা, আপোনালোকে কি ষ্টাডি কৰিছে, মানে অভাৰঅল এইটো এটা ইণ্টাৰভিউ নিচিনাই হ'ব, কিন্তু এইটো ইণ্টাৰভিউ একজেক্ট ইণ্টাৰভিউ নহয়, কিন্তু এইটোৰ ওপৰতো আপোনালোকৰ এপ্লিকেশ্যনখন যে একচেপ্টেবল হ'ব এইটো আপোনালোক টেলিফোনিক কনভাৰ্চেশ্যনৰ ওপৰতো বহুতখিনি ডিপেণ্ড কৰিব। টেলিফোনিক কনভাৰ্চেশ্যনখন হৈ যোৱাৰ পিছত আপোনালোকক থ্ৰু মেইল আপোনালোকক হেড অফিচলৈ মাতিব ইণ্টাৰভিউ দিবৰ কাৰণে। আমি এক্সাম্পল হিচাপে লৈছোঁ APPL গাৰ্ডেনখন, যদি APPL গাৰ্ডেনখনত আপোনালোকে এপ্লাই কৰিছে আৰু আপোনালোকৰ হেড অফিচৰ ফালৰ পৰা যদি আপোনালোকৰ ইণ্টাৰভিউ কাৰণে মাতিছে তেতিয়া নিশ্চয়কৈ আপোনালোকক গুৱাহাটীলৈ মতা হ'ব। তো তেতিয়া আপোনালোকে ইণ্টাৰভিউ কাৰণে গুৱাহাটীলৈ আহিব লাগিব আৰু এই ইণ্টাৰভিউখন আপোনালোকৰ HR টীম, VA অফিচাৰসকলৰ দ্বাৰাই লোৱা হ'ব। চ' ইণ্টাৰভিউত পাছ কৰাৰ পিছত আপোনালোকৰ নেক্সট প্ৰচেছটো হ'ব মেডিকেল টেষ্ট
আর মেডিকেল টেস্ট আপনার নিশ্চয়ক ফ্রি অফ কোস্ট কোম্পানি ফলের করা হব। প্রতি টি গার্ডেন কোম্পানিবিল নিজা নিজা একটা ডর হসপিটাল থাকে, গতি হসপিটালত বা প্রাইভেটলিও আপনার মেডিকেল টেস্ট করবেন। মেডিকেল টেস্টর পিছত দুদিন উইদিন ওয়ান উইক আপনার অ্যাপয়েন্টমেন্টও হয়ে যাব। এটা কথা হল অ্যাপয়েন্টমেন্ট কত হব যদি আপনাদের কয়, তাহলে যত ভেকেন্সি খালি থাকবে তাতেই আপনার অ্যাপয়েন্টমেন্টও হব। যদিহে একটা কোম্পানির আন্ডারত যদি 15 টি গার্ডেন থাকে, তারে যদি যিকেইখন বাগানত ভেকেন্সি পোস্ট খালি থাকিব লেবার ওয়েলফেয়ার অফিসারর, সেই পদবিলাকত আপনার রিক্রুটমেন্ট করা হব আর তাতে আপনার জব করব লাগিব। লেবার ওয়েলফেয়ার অফিসার পদর বিষয়ে যদি আপনার আরো ভিডিও বিচারে, এই জবত কি কি ফেসিলিটি পাওয়া যায়, কেন ওয়ার্ক প্রোফাইল, কেন স্যালারি, এইবর ভিডিও এইবর উপরও যদি আপনার ভিডিও লাগে, তাহলে আপনাদের কমেন্টে জানাবো, নিশ্চয়ই ইয়ার ভিডিও বনোয়া হব। আশা করি বন্ধুসকল আজি ভিডিওটা আপনার ভাল লাগিছে আর এনেকা ভিডিও পাই থাকবর কারণে মোর চ্যানেল সাবস্ক্রাইব, লাইক আর শেয়ার করবলে নাপাহরিব। ধন্যবাদ।